নমস্কাৰ সাংবাদিক বন্ধুসকল, আজি বিশেষ উদ্দেশ্য লৈ আপোনালোকক আমি মাতিছোঁ যে আমাৰ গোটেই অসমৰ লগতে আমাৰ এই অঞ্চলতো অবাধ ড্ৰাগছৰ প্ৰচলনে যুৱ সমাজ ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট ক্ষতি কৰি আছে, যুৱ সমাজ বিপদগামী হৈ আছে। গতিকে ড্ৰাগছৰ এই ভয়াৱহতাৰ প্ৰতি জনগণক সজাগ কৰাৰ উদ্দেশ্য আগত ৰাখি আৰু লগতে আমাৰ সমাজত প্ৰচলিত বিভিন্ন ধৰণৰ অন্ধবিশ্বাস, কুসংস্কাৰ, বাল্যবিবাহ আৰু আজিৰ গোটেই বিশ্বজুৰি যি গ্ল'বেল ৱাৰ্মিঙৰ প্ৰভাৱ পৰিছে, বতৰৰ জলবায়ুৰ ওপৰত যি প্ৰভাৱ পৰিছে, এই সম্পৰ্কে জনগণক সজাগ কৰাৰ উদ্দেশ্যে বানিয়াৰপাৰা ডেভেলপমেণ্ট ছ'চাইটিৰ উদ্যোগত বৰপেটা জিলা প্ৰশাসনৰ সহযোগত অহা 11 জুন 2024 ইংৰাজী তাৰিখত জনপ্ৰিয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত এখনি সজাগতাৰ সভাৰ আয়োজন কৰা হৈছে। উক্ত সভাত আমাৰ জিলা প্ৰশাসনৰ ফালৰ পৰা বিভিন্ন দায়িত্বশীল ব্যক্তিক আমি আমন্ত্ৰণ জনাইছোঁ। তেওঁলোকে ড্ৰাগছৰ ভয়াৱহতা সম্পৰ্কে, বাল্যবিবাহৰ কুপ্ৰভাৱক সম্পৰ্কে আৰু ব্যাপক বনানীকৰণৰ জৰিয়তে, গছপুলি ৰোপণৰ জৰিয়তে আমাৰ পৰিৱেশ সুস্থ পৰিৱেশ গঢ়ি তোলাৰ উদ্দেশ্যে ছাত্ৰ ছাত্ৰী, শিক্ষক, কৰ্মচাৰী আৰু ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে তেওঁলোকে হয়তো বক্তব্য আগবঢ়াব। গতিকে আমাৰ এই কাৰ্যসূচী সাফল্যমণ্ডিত কৰাৰ কাৰণে সৰ্বস্তৰৰ ৰাইজ, বিশেষকৈ শিক্ষক ছাত্ৰ ছাত্ৰীসকলক আমি অনুৰোধ জনাইছোঁ উক্ত কাৰ্যসূচীত উপস্থিত হৈ আমাৰ কাৰ্যসূচী সাফল্যমণ্ডিত কৰাৰ কাৰণে তেওঁলোকলৈ মই আমাৰ বানিয়াৰপাৰা ডেভেলপমেণ্ট ছ'চাইটিৰ তৰফৰ পৰা আন্তৰিক আহ্বান জনাইছোঁ। জনপ্ৰিয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, আমাৰ এই অনুষ্ঠানত জিলা প্ৰশাসনৰ ফালৰ পৰা DC নহ'লে ADC এজন উপস্থিত থাকিব, আমাৰ জিলা শিক্ষা বিষয়া উপস্থিত থাকিব। DFOৰ লগত আমি যোগাযোগ কৰিছোঁ, বিশেষকৈ সামাজিক বননীকৰণৰ ওপৰত তেখেতে যথেষ্ট গুৰুত্ব সহকাৰে কথাটো লৈছে আৰু আমাৰ কাৰ্যসূচীত উপস্থিত থাকিব বুলি তেখেতে জনাইছে। আৰু বৰপেটা ফখৰুদ্দিন আলি আহমেদ মেডিকেল কলেজৰ অধ্যক্ষ আৰু ছুপাৰিণ্টেণ্ডক আমি আমন্ত্ৰণ জনাইছোঁ, তেখেতসকলেও আমাৰ এই কাৰ্যসূচীত উপস্থিত হ'ব বুলি আমাক জনাইছে। আৰু পুলিচ প্ৰশাসনৰ ফালৰ পৰা আৰক্ষী অধীক্ষক মহোদয়কে আমি আমন্ত্ৰণ জনাইছোঁ, তেখেতো এই কাৰ্যসূচীত উপস্থিত থাকিব বুলি আমি আশা কৰিছোঁ। সাংবাদিক বন্ধুসকল, আজি আমি বানিয়াৰপাৰা আঞ্চলিক ছ'চাইটিৰ পৰা সংবাদমান দিবলৈ ওলাইছোঁ। সংবাদমান দিয়াৰ মুখ্যতঃ উদ্দেশ্য হৈছে বৰ্তমান যিটো আমাৰ সমাজ ব্যৱস্থা, এই সমাজ ব্যৱস্থাত বিভিন্ন কুসংস্কাৰে সমাজখনক আগুৰি ধৰিছে। লগতে আমাৰ যিবিলাক যুৱ প্ৰজন্ম, ছাত্ৰ ছাত্ৰীসকল আছে, তেওঁলোকে বিভিন্ন ধৰণৰ ড্ৰাগছ, মদ ভাং এইবিলাক খাই নিজৰ জীৱনটো বেয়া দিশত আগবঢ়াই লৈ গৈ আছে, যাৰ বাবে আমাৰ বানিয়াৰপাৰা যিটো ছ'চাইটি, সেই ছ'চাইটিৰ ফালৰ পৰা আমাৰ জনপ্ৰিয় ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত এখনি সজাগতা সভাৰ আহ্বান কৰা হৈছে। উক্ত সভাত আমাৰ অসম চৰকাৰৰ বিভিন্ন পদৰ বিষয়বৰীয়া উপস্থিত থাকিব, লগতে আমাৰ ওচৰ চুবুৰীয়া যিমানখিনি শিক্ষানুষ্ঠান আছে, সেই শিক্ষানুষ্ঠানৰ বিভিন্ন ব্যক্তিসকল, বিভিন্ন ছাৰ বাইদেউসকল আমাৰ মাজত উপস্থিত থাকিব। আমি এটা অনুৰোধ জনাম সমগ্ৰ অঞ্চলৰ ৰাইজৰ স্বাৰ্থত যে আমাৰ যিমানখিনি অভিভাৱক অভিভাৱিকা আছে, তেওঁলোকক আমি সভাত উপস্থিত থকাৰ বাবে আমি বিনম্ৰভাৱে আহ্বান জনাইছোঁ। দিনৰ 2 বজাত জনপ্ৰিয় ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত 11 তাৰিখত সভাখন অনুষ্ঠিত হ'ব। গতিকে উক্ত সভাত সকলো ৰাইজক সহায় সহযোগিতা কৰাৰ বাবে
আমি বিনম্রভাবে আমার সোসাইটির পর আমি আহ্বান জানাইছো।